বোকাজানত আৰক্ষীয়ে অভিযান চলাই এগৰাকী মহিলাসহ তিনি ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰে। খটখটি আৰক্ষী থানাৰ অন্তৰ্গত মণিপুৰী বস্তিত কালি নিশাৰ ভাগত চলিছিল ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষীয়ে তালাচী চলাই খৰিৰ মাজৰ পৰা উদ্ধাৰ কৰে হেৰইনখিনি। 20টা চাবোনৰ বাকচত উদ্ধাৰ হোৱা হেৰইনখিনিৰ ওজন 250 গ্ৰাম। আৰক্ষীয়ে হেৰইনসহ সৰবৰাহকাৰীকেইটাৰ জিম্মাৰ পৰা নগদ 25,000 টকা জব্দ কৰে। ধৃত সৰবৰাহকাৰীকেইটা ক্ৰমে ফচিতা বেগম কুতুবুদ্দিন আৰু ফাৰিজ উদ্দিন। উল্লেখ্য যে ধৃত খুচিতা বেগম নামৰ মহিলা সৰবৰাহকাৰীগৰাকী পূৰ্বতেও NDPS গোচৰত গ্ৰেপ্তাৰ হৈছিল। News 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।